এন পি এছ টো অ' পি এছ হ'ব লাগে বুলি কৰ্মচাৰীসকলে তেনেদৰে প্ৰতিবাদ কৰি আছে দাবী জনাই আহিছে আৰু তাৰ মাজতে আহি পৰিছে ইউ পি এছ ইউ পি এছ হ'লে এই শিক্ষকসকলৰ অৱস্থা কি হ'ব বিশেষকৈ আপোনালোকে ভিডিঅ'ৰ থামনীলা টাইটেল লিখি নিশ্চয় গম পাইছে যে দুহেজাৰ তেৰ চনৰ এই শিক্ষাগুৰুসকলৰ শিক্ষকসকলৰ অৱস্থা কি হ'ব এতিয়া হয়তো প্ৰশ্নবোধক এটা আহিব যে কোনসকল শিক্ষাগুৰু কোনসকল শিক্ষকৰ কথা কৈছে বা কেনেকুৱা বিষয়ৰ ওপৰত ত' ভিডিঅ'টো বহুত বেছি দীঘল নহয় ভিডিঅ'টো শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো এতিয়া চাওক এন পি এছ টু অ' পি এছ হ'ব লাগে বুলি বা এই শিক্ষাগুৰুসকলৰ যিসমূহ তেওঁলোকৰ বৰ্তমান সময়ত তেওঁলোকে যিটো পৰিস্থিতিত পৰিছে সেই পৰিস্থিতিৰ সন্মুখীন হৈ তেওঁলোকে কি কৰিছে গমেই পায় চচলত তেওঁলোকে কি কৰিছে ধৰ্ণা কাৰ্যসূচী কৰিছে প্ৰতিবাদ জনাইছে যে তেওঁলোকৰ এই বিষয়খিনিৰ ওপৰত গুৰুত্ব দিব লাগে তো বিশেষকৈ হয় দুহেজাৰ তেৰ চনত যেতিয়া স্কুলসমূহ প্ৰাধিকণ পদ প্ৰাধিকৰণ কৰোঁতে তেতিয়া এনে বহুতো শিক্ষাগুৰু আছিলে শিক্ষকসকল আছিলে যে কোনোবা ধৰি লওক এমাহ দুমাহ চাৰিমাহ পাঁচ মাহ ছমাহ সাত মাহ এবছৰ দুবছৰ তিনি বছৰ তেনেদৰে অৱসৰ গ্ৰহণ কৰিলে বাকী সেই যি তেওঁলোকে কোনোবাই ধৰি লওক আঠ বছৰ পাইছে দহ বছৰ পাইছে ছবছৰ পালে এন পি এছত অন্তৰ্ভুক্ত হ'ল আৰু এন পি এছত অন্তৰ্ভুক্ত হৈ এতিয়া যদি চাই তেওঁলোকে পেঞ্চন হিচাপে পায় খুব বেছিতকৈ বেছি পোন্ধৰশ টকা ধৰি লৈছোঁ মই দুহেজাৰ টকা পালে কোনোবাই পাই বাৰশ কোনোবাই পায় ছশ কোনোবা পায় চাৰিশ তো তেনেকুৱা ধৰণৰ হৈছে আৰু সেই চাৰিশ ছশ এশ এহেজাৰ বাৰশ সেইখিনিয়ে জানো এই বৰ্তমান সময়ত তেওঁলোকে বৃদ্ধ বয়সত সমস্যাহঁতে যি নেকি আৰ্থিকভাৱেই হওক বা যিকোনো এখন ঘৰত বৰ্তমান সময়ত ত' যদি আমি চাৰিওফালৰ পৰা চাওঁ তেনেহ'লে সমস্যাবোৰ কেনেকুৱা ধৰণৰ আৰু সেই বাৰশ এহেজাৰ দুহেজাৰ টকা এজানো সমস্যা সমাধান হয় বাৰু সেইখিনি সমস্যা সমাধান হওক নহওক আৰু তেনে পৰিস্থিতিৰ সময়তে যদি আমি চাওঁ তাৰ তুলনা কৰি পিনি অ' পি এছ এজন কৰ্মচাৰী অন্তৰ্ভুক্ত অ' পি এছত অন্তৰ্ভুক্ত এজন কৰ্মচাৰীয়ে কিমানখিনি হিচাপে পেঞ্চন পায় তেওঁলোকে কিমানখিনি পায় কোনোবাই ত্ৰিছ হেজাৰ বিছ হেজাৰ পঁচিছ হেজাৰ তো তেনে সময়ত সেই একেই শিক্ষাগুৰু একেই শিক্ষা দান দিছে ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলক সুনাগৰিক হিচাপে গঢ় দিয়াত তেওঁলোকে আগভাগ লৈ আহিছে আৰু তেওঁলোকৰ অৱস্থা আজি বাকী যিখিনি কওঁ যদি আমি ঘৰ আৰ্থিকভাৱে চলক নচলক সেইখিনি বাৰু মই অলপমান কাষতে থৈছোঁ কিন্তু এই একে পৰ্যায়ৰ শিক্ষাগ্ৰহসকলৰ অৱস্থা কি তো সেইবাবে চচলত সেইখিনি তেওঁলোকে ধৰ্ণা কাৰ্যসূচী কৰিছে যে এন পি এছ টু অ' পি এছ হ'ব লাগে বা সমস্যাখিনি এইখিনি সমাধান কৰি দিব লাগে তেওঁ তেনেদৰে সেইখিনি কৰিছে আৰু বিশেষকৈ যিয়ে নেকি এমাহৰ দুমাহৰ পালে মই বাকীখিনি কথাটো নকওঁৱে আৰু এনেকুৱা ধৰণৰ যে দুহেজাৰ তেৰ চনত যেতিয়া পদসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছিলে কোনোবা এমাহ দুমাহৰ পায় তো তেনেকুৱা ধৰণৰ সেই শিক্ষাগুৰুসকলৰ অৱস্থা কি হ'ব তেওঁলোকেতো সেই দহ মাহে পালে কোনোবাই ছমাহ পালে সাত মাহ পালে তাৰপাছতো তেওঁলোকে পেঞ্চন হিচাপে সেই ছশ পাঁচশ টকাও তেওঁলোকে পোৱা নাই তেনেক্ষেত্ৰত সেই শিক্ষাগুৰুসকলে জানো এটা সময়ত সেই ছাত্ৰ ছাত্ৰীসকলক তেনেদৰে শিক্ষাদান কৰি সমাজৰ বাবে ৰাইজৰ বাবে নিজৰ জীৱনটো ত্যাগ কৰা নাই নিশ্চয় কৰিছে তো তেনেহ'লে সেই শিক্ষাগুৰুসকলৰ আজি যদি একেবাৰে পানী ঠা নচৰা অৱস্থা তেনেহ'লে সেই তেওঁলোকৰ যদি অৱস্থাটো চাওঁ একেবাৰে পানী ঠান নচৰাৰ অৱস্থা আৰু এইটো ক'ম যেন তেওঁলোকৰ সমান দুৰ্ভগীয়া কোনো নাই তো তেওঁলোকৰ বাবেতো এবাৰ হ'লেও চিন্তা কৰাৰ এটা প্ৰয়োজন আছে বুলি মই ভাবোঁ যিহেতু বৰ্তমান সময়ত যদি চাওঁ আমি প্ৰত্যেকটো দিশতে আঁচনি হওক বা নতুন চাকৰিৰ ক্ষেত্ৰতে হওক যিদৰে তেওঁলোকে সেইখিনি গুৰুত্ব দিছে কাৰণ কেলৈ যে হয় এই চাকৰিয়ে হওক বা কিবা আঁচনিৰ জৰিয়তে হওক বা এতিয়া ধৰি লওক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি মহিলা উদ্যমিতা আঁচনি অৰুণোদয় আঁচনি এইসমূহ আঁচনি দিয়াৰ মূল উদ্দেশ্য কি যাতে এই যিসকল দুখীয়া দৰিদ্ৰ সীমাৰ ক্ষেত্ৰত পৰিয়াল আছে তেওঁলোক যাতে স্বাৱলম্বী হয় নিজে আত্মনিৰ্ভৰশীল হয় সেইটোৰ ওপৰত গুৰুত্ব দি যাতে দেশখন বা ৰাজ্যখন অকণমান হ'লেও উন্নতিৰ পথত খুব আগবাঢ়িব পাৰে সেইখিনি গুৰুত্ব দিছে তেনেহ'লে সেই একে সময়তে সেই শিক্ষাগুৰুসকলে বছৰ বছৰ ধৰি কোনোবাই বিছ বছৰ পঁচিছ বছৰ ত্ৰিছ বছৰ তেওঁলোকে ত্যাগ কৰি আহিলে সমাজৰ বাবে ৰাইজৰ বাবে তেনেহ'লে সেই শিক্ষাগুৰুসকলৰ কথা জানো এবাৰ ভবাটো প্ৰয়োজন নাই নিশ্চয় আছে তো তেনে ক্ষেত্ৰত সেই শিক্ষাগুৰুসকলৰ তেওঁলোকে কৈছে যে এই যি তেওঁলোকৰ শিক্ষাগুৰুসকল আছে ছমাহ সাতমাহ এন পি এছতো অন্তৰ্ভুক্ত নহ'ল তেওঁলোকক আৰ্থিকভাৱে এককালীন কিবা এটা সাহাৰ্য দিব লাগে এবাৰ ভাবিব লাগে তো নিশ্চয় ভবাটো এটা বেয়া নহ'ব বুলি মই ভাবোঁ যিহেতু তেওঁলোকক যদি এই এটা সামান্যতম সাহাৰ্য দিয়ে যদি চাওঁ বৰ্তমান সময়ত একোখন ঘৰ চলিব পৰাকৈ কিমানখিনি অৰ্থৰ প্ৰয়োজন তাৰ ওপৰত ভিত্তি কৰি তো তেনে ক্ষেত্ৰত সেইটোৰ ওপৰত গুৰুত্ব দিয়াটো ভাল আৰু সেই শিক্ষাগুৰুসকলে তেনেদৰে প্ৰতিবাদ দাবী জনাইছে আৰু বিষয়টোৰ কথাটো নকয় মই এন পি এছ টু অ' পি এছৰ ক্ষেত্ৰত আকৌ নতুনকৈ এটা ওলাইছে ইউ পি এছ তো এটা ভয়ানক বেলেগ ধৰণৰ এটা সৃষ্টি হৈ গৈছে তো বাৰু যিকে নহওক মুঠৰ ওপৰত এই ব্যৱস্থাটো হ'ব লাগে কাৰণ কেলৈ এছামে যদি অ' পি এছ পায় এছামে এন পি এছ পায় এছামে কিবা ইউ পি এছ তেনেকুৱা ধৰণৰ হ'লে সঁচাকৈ বহুতেই বেছি এটা দুখ লগা বিষয় এই শিক্ষাগুৰুসকলৰ কথা ভাবক এবাৰ ভাবিব লাগে কাৰণ কেলৈ হয় চৰকাৰী গাইডলাইন অনুসৰি তেওঁলোকে অৱসৰ গ্ৰহণ কৰিছে কোনো তাত দিবলগীয়া দায়বদ্ধ হৈ থকা নাই কিন্তু মানৱতাৰ খাতিৰত কিবা এটা দিয়াটো ভাল কাৰণ কেলৈ মানৱতাৰ খাতিৰত মানৱতা বুলি এটা যিহেতু আছে ত' সেইখিনি আমি যিহেতু গাইডলাইন কোনে বনায় আমিয়ে বনাওঁ আমিয়ে প্ৰস্তুত কৰোঁ সকলোখিনিয়ে তো যিহেতু সেইখিনি ক্ষেত্ৰত অধিক গুৰুত্ব দিয়াটো ভাল আৰু সেইখিনিৰ ওপৰত গুৰুত্ব দিলে হয়তো নিশ্চয় তেওঁলোকৰ বাবে ভাল হয়